Hello my dear students, welcome to my channel Learn with Nitashree. Aji ami video tu jorite tomalokor karone loi aihisu keita man translation. Ei translation keita 2020 sonor SSLC porikhat ahisil. Ene dhoronor translation bor tomalokor porikhat je question paper thake tat pray 5 number 6 number oha dekhibole puwa jay. Gotike tomaloke translation at olop mon di sabo lagibo. Aru ei translation keita tomaloke follow koriba. নিশ্চয় তোমালোকৰ কোনোবা নহয় কোনোবা এটা পৰীক্ষা তোমালোকৰ আহিবই SSLC হক বা তোমালোকৰ যি হবলগীয়া এনুৱেল এক্সাম বা হাফ ইয়ারলি এক্সাম আছে তেনেকুৱা ধৰণৰ এক্সামবোৰত তোমালোকৰ কিটা কমন পৰিব পাৰে টিকে তোমালোকে ফলো কৰিবা তেতিয়া হলে বলা আছোন আমি চাও কি কিনো ট্ৰান্সলেচন আহিছিল 2020 চনৰ SSLC পৰীক্ষণ প্ৰথমতে আছিল আকাশত মেঘ নাছিল আকাশত মেঘ নাছিল ইয়াৰ আনসার হ'ব देयर ওয়াজ নো ক্লাউড ইন দা স্কাই There was no cloud in the sky. Next, শিক্ষকজনে কৈছিল সদায় হসা কথা কবা শিক্ষকজনে কৈছিল সদায় হসা কথা কবা এটো তোমালোকৰ নেৰেশন দিছে নেৰেশন মনত আছে নহয় কি হয় নেৰেশন প্ৰত্যক্ষ উক্তি বা পৰীক্ষ উক্তি প্ৰত্যক্ষ উক্তি পৰীক্ষ উক্তি তোমালোকৰ যেটা ক্লাছ কৰিছা সাগে তোমালোকৰ স্কুলত বা বিদ্যালয়ত ইয়াতে তোমালোকৰ কেইটামান ক্লাছ দিম তোমালোকে ভিডিওটি ভিডিওবোৰ চাবলৈ যত্ন কৰিবা আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰি লবা ইয়াৰ আনসারটো হল দ্য টিচাৰ সেইড অলৱেজ স্পিক দ্য ট্ৰুথ অলৱেজ স্পিক দ্য ট্ৰুথ তুমি নৈখন হাতুৰি পাৰ হ'ব পাৰিবানে তুমি নৈখন হাতুৰি পাৰ হ'ব পাৰিবানে ইয়াৰ আনসার হ'ব কেন ইউ সুইম একৰছ দ্য ৰিভাৰ কেন ইউ সুইম একৰছ দ্য ৰিভাৰ প্ৰতিজ্ঞা ৰক্ষা কৰিব লাগে প্ৰতিজ্ঞা ৰক্ষা কৰিব লাগে প্ৰমিছেছ শুড বি কেপ্ট প্ৰমিছেছ শুড বি কেপ্ট মৌ খাবলৈ মিঠা মৌ খাবলৈ মিঠা হানি টেষ্ট চুইট হানি টেষ্ট চুইট নেক্সট আছে আমাৰ মোক এটা কলমৰ প্ৰয়োজন মোক এটা কলমৰ প্ৰয়োজন আই নিড এ পেন আই নিড এ পেন এয়া আছিল আমাৰ আজিৰ ভিডিঅ'টি ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনালোঁ থেংক ইউ